কি গাড়ী চলব তোমাৰ? ক'ত বিক্ৰী কৰিলা? এইটো বেহাৰবাৰীত আমি মানে ডাইৰেক্টলি আমি বিক্ৰী কৰা নাই, মানে আমি যিটো কাষ্টমাৰক দিওঁ সেই কাষ্টমাৰজনে তেখেতে লৈ গৈছে। মানে আমি ফাৰ্ষ্ট দিনাখন চালোঁ, চাই কিনে নেক্সট দিনাখন এড্ৰেছটো তেখেতে লৈ গৈছে। তুমি আগতে ক'ত ক'ত আৰু আগতে পুৰা আগতে কমপ্লেইন আছে ন? কি নাম তোমাৰ? ৱাহিদ জান। ক'ত থাকা? যোৱা 4 নৱেম্বৰ নাৰায়ণগীৰ গণেশ মন্দিৰৰ সন্মুখৰ পৰা এখন গাড়ী চুৰি হৈছিল, মিনি বাছ এখন, আৰু সেই গাড়ীখন নাম্বাৰ আছিল AY01AC9774। আৰু সেই তথ্যৰ ভিত্তিতে আমি যেতিয়া অনুসন্ধানভাৱে ইনভেষ্টিগেশ্যন কৰোঁ, তাৰপিছতে আমি কেইদিনমান আগতে 6 মাইল বেহৰবাৰী আৰু দিছপুৰ দ্বাৰকা নগৰৰ পৰা 3জন আমি ব্যক্তিক আটক কৰিছোঁ। তেখেতসকলৰ স্বীকাৰোক্তিৰ ভিত্তিতে পৰৱৰ্তী সময়ত আমি আৰু অভিযান চলাওঁ। আৰু আমি যোৱাকালি অভিযানত বেহৰবাৰীৰ পৰা ডেম্পৰ পৰা 10টা ইঞ্জিন, য'ত অশোক লেলেনো আছে, টাটাৰ আছে ইঞ্জিন, 3টা বেটাৰী আৰু ছিট কভাৰ উদ্ধাৰ কৰা হয়। এটা বৃহৎ এটা গেং চলি আছে গুৱাহাটীত। এইটো ইতিমধ্যে আমি এই বস্তুখিনি আমি জব্দ কৰিলোঁ, লগতে এজন বিষ্ণুকান্ত শৰ্মা তেখেতক এৰেষ্ট কৰাবলৈ এতিয়া, আৰু তেখেতৰ যিজন ডেম্পটোৰ স্বত্বাধিকাৰী আছিল বিষ্ণুকান্ত শৰ্মা তেখেতে পলাই আছে এতিয়া, তেখেতৰ সন্ধান অব্যাহত আছে, আমাৰ তদন্ত আগবাঢ়ি আছে। আৰু ভাবিছোঁ আমি এই স্বীকাৰোক্তিখিনিৰ ভিত্তিতে আমি আৰু সফলতা লাভ কৰিম। যিহেতু আপুনি গেঙৰ কথাটো উল্লেখ কৰিলে, অসমৰ বিভিন্ন প্ৰান্তত যিবিলাক গাড়ী চুৰ হয় সেই গাড়ীসমূহ ইয়াতে আনি কাটি তেওঁলোকে বিক্ৰী কৰে নেকি টেম্পত? চাওক, এইটো বিষয়ত এতিয়া ইনভেষ্টিগেশ্যন চলি আছে, কিন্তু দেখা গৈছে আমি যি 10টা ইঞ্জিন আমি উদ্ধাৰ কৰিছোঁ যোৱাকালি, তাত ডাঙৰ গাড়ী, বিশেষকৈ বাছ, মিনি বাছ, অশোক লেলেণ্ড, টাটা, আৰু এইবিলাক আমি ট্ৰাকৰ ইঞ্জিনো ধৰিছে, ইঞ্জিনো আছে তাতে, আৰু বেটাৰী আছে। গতিকে এতিয়া আমাৰ সন্দেহ হৈছে যে চুৰি গাড়ীখিনি নিশ্চয় সিহঁতে তাতে কাটি কিনে এই চক্ৰটো চলি আছে। এই গেংটোত আৰু বহু লোক জড়িত হৈ আছে থাকিব পাৰে। এতিয়া আমি 3জনক এৰেষ্ট কৰিলোঁ আগতে, এতিয়া আমি 1জনক আৰু পাইছোঁ, আৰু পৰৱৰ্তী সময়ত আমাৰ এই অনুসন্ধান অব্যাহত থাকিব।